চল্লিশ শতাংশ পর্যন্ত বিদ্যুতৰ বিল হ্রাস করক। এনেদরে এতিয়াৰে পৰা বিল আধাতকৈ কম আহিব আপোনাৰ। বিদ্যুতৰ বিল সঞ্চয়কাৰীৰ বাবে এয়া বিশেষ সুখবৰ। আপোনালোক সকলোৱে জানে যে আমি সকলোৱে বিদ্যুৎ অবিহনে জীয়াই থাকিব নোৱাৰোঁ, কাৰণ আমাৰ দেশত পোহৰেৰে চলা বহু বস্তু প্ৰতিটো ঘৰতেই ব্যৱহাৰ কৰা হয়। ইয়াত কিছুমান বস্তুৱে অধিক বুজা লয় যাৰ বাবে বিদ্যুৎ অধিক ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰিও স্বাভাৱিক বতৰৰ বাবে শীত আৰু গ্ৰীষ্ম উভয়তেই এই বিল বৃদ্ধি পোৱা দেখা পোৱা যায়। আৰু চৰকাৰে বিদ্যুতৰ দাম আকাশলংঘীও কৰিছে। এই কাৰণেই অধিক বিদ্যুতৰ ব্যৱহাৰৰ বাবে বিদ্যুতৰ হাৰো বৃদ্ধি পাবলৈ আৰম্ভ কৰিছে। সেইবাবেই আমি আপোনালোকক কিছুমান সহজ উপায় ক'ম যাৰ জৰিয়তে আপুনি আপোনাৰ বিল হ্ৰাস কৰিব পাৰিব। আপোনালোকে সকলোৱে জানে যে শীতকালত বিদ্যুতৰ বিল বেছিকৈ আহে, কাৰণ গৰম পানীৰ ব্যৱস্থা, গৰম হিটাৰ আদি ঘৰবোৰত বহুত ব্যৱহাৰ কৰা হয়। যদি আপুনি এনেবোৰ বস্তু ব্যৱহাৰ কৰে তেন্তে আপোনাৰ বিলখনো বৃদ্ধি পাবলৈ আৰম্ভ কৰে। কিন্তু এতিয়া আপুনি ভয় কৰিব নালাগে, কাৰণ এতিয়া আপোনাৰ বিল আধাতকৈও কম আহিব। আপোনালোকক কওঁ যে ডিজিটেল ইণ্ডিয়ান মাৰ্কেটৰ অধীনত এতিয়া ফ্লিপকাৰ্ট এমাজনে জেলেক্সি মেক্স পাৱাৰ ছেভাৰ নামৰ এটা প্ৰজেক্ট বিক্ৰী কৰি আছে, যাৰ সহায়ত আপুনি বহু বিলৰ ধন ৰাহি কৰিব পাৰিব আৰু বিদ্যুতৰ বিলতো আপুনি সকাহ পাব। আমি এই মাধ্যমৰ জৰিয়তে কোৱা প্ৰডাক্টটো, যিটো মূলতঃ গীজাৰ চলোৱাৰ বাবে ব্যৱহাৰ কৰা হয়, হিটাৰ চলোৱাৰ বাবে ই অতি সহায়ক। এই বিভাজনত 90টা ভোট ন্যূনতম ইনপুট আৰু 280টা সৰ্বোচ্চ ইনপুট, প্ৰডাক্টটোৰ সঠিকতা একেই কোম্পানীৰে 98% পৰ্যন্ত কোৱা হৈছে। এই পাৱাৰ ছেভাৰটো যি হাৰত বিক্ৰী কৰা হৈছে, য'ত 78% ৰেহাই কৰাও হৈছে। অৰ্থাৎ এই জেলেক্সি মেক্স পাৱাৰ ছেভাৰত কোম্পানীয়ে 950 টকা ৰেহাই দিছে। আনহাতে এই প্ৰডাক্টটো এমাজন আৰু ফ্লিপকাৰ্টে মাত্ৰ 275 টকাত বিক্ৰী কৰি আছে। আপুনি যদি কিনিব বিচাৰে এই প্ৰডাক্টটো, তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ ক্লিক কৰি আপুনি কিনিবও পাৰিব।